কোডি হাজাৰ নুহে পঁচিছ হাজাৰ প্ৰাথমিক শিক্ষক নিযুক্তি নি আছিলা বড় খবৰ তাৰ ৰ অপডেট আজিৰ এই ভিডিঅ'ৰে আমি জানিবা কাৰণ আপোনাৰ পূৰ্ব বহুত থৰ দেখি থে যে তৰফৰু বিজ্ঞপ্তি প্ৰকাশ কৰা হৈছিল প্ৰাথমিক বিদ্যালয় শিক্ষক নিযুক্তি কৰিব সৈতে যদি বাৰম্বাৰ আপোনাৰ দেখি থৈ যে আপোনাৰ পেপৰ আৰ্টিকেল কোনটো প্ৰত্যেক পেপৰ আৰ্টিকেল আপোনাৰ দেখি দেখি এপৰ বিৰক্তিগৈ কি আপোনাৰ আগত কোডি হাজাৰ প্ৰাথমিক শিক্ষক নিযুক্তি প্ৰাথমিক স্কুল ৰূপান্তৰণ হ'ব এবং এ নিয়ে আজি মধ্যে গোটে পেপর আটিক্ল আসি এবং তার যে সত্য সত্য রয়েছে কোণ আমি ডিটেলস আজ এই ভিডিওরে আলোচনা করা তেমন ভিডিওটি প্রথম শেষ পর্যন্ত দেখা চেষ্টা করতো যা ফলে কি আপনার ডিটেলস ইনফরমেসার এবং বহু পিলা বর্তমানে ওরি হোক কি আমার অটেট মে লাষ্ট কি এপ্ৰিল লাষ্ট কি মে ফাৰষ্ট্ৰে কণ্ডক কৰিব কিন্তু বৰ্তমান যা আপোনালোকৰ দেখুওৱে ইউটিউবৰ মানে কৈছে লেট হ'ব আঁকি নোলা নাই ত' দেখন্তু যদি বি এছ চি চাহে আপোনাৰ এগজাম কণ্ডক কৰিব নিহে কৰি পাৰিব যেতিবলে মষ্টৰ মানুহে শিক্ষক মানুহ ৰোষ্টৰ ডিউটি পাৰি গোটেই এগাম কণ্ডক কৰিব কেইকি দিন ডাঙি পাৰিব নে সেইটা ডিপাৰ্টমেণ্ট উপৰে কথা ৰা চাহি নিভাৱে কণ্ডক্ট হৈ পাৰিব ত' কিভ কণ্ডক হ'ব কিভৰি এগাম হ'ব সেই আপোনাৰ টুইট কৰোঁ মিডিয়াৰে চোচিয়ল মিডেৰে আপোনাৰ মেছেজ কৰো আপোনালোকৰ যোনাকি আপোনৰ ৰ ক' না ডিষ্ট্ৰিক্ট পোৰ্টাল য'ত ৰছে আপোনাৰ লগ ইন কৰি অভিযোগ কৰি পাৰিব আপোনাৰ জল্দি কেমি একজাম কণ্ডক কৰা হ'ব অদৰৱাইজ আপোনাৰ লেট হ'লে দেখোন জুনিয়ৰ টিচৰ আছিল গলে দেন কণ ৰপাৰ্টমেণ্টৰ বিজ্ঞপ্তিৰে ক' ৰ তাহ জানি নাহতি ভাৱে প্ৰিপাৰেচন সেইপাই দেন বৰ্তমান আমি কথা হ'ব যে আপোনাৰ যি ৰয়াৰমেণ্ট কোৱা যাওঁ বৰ্তমান স্কুল ৰূপান্তৰণ হ'ব এব দশ কোডি হাজাৰ নুহে বৰং পঁচিছ হাজাৰ প্ৰাথমিক শিক্ষক নিযুক্তি হ'ব ইয়াতে দূৰ সত্য আপোনাৰ দেখি থে যে কি পূৰ্ব বিদ্যালয় গণশিক্ষা বিভাগ দ্বাৰা শিক্ষক অণশিক্ষক নিযুক্তি পদোন্নতি এইসবু কুজি থাকে কোডি হাজাৰ কনিষ্ঠ শিক্ষক যোজনা ভিত্তিকভাৱে নিযুক্তি দিয়া যাব বুলি কোৱা যায় কিন্তু এই পৰ্যন্ত যদি দেখিব তিনি মাছ বিতিগল বিধিব কোনো বিজ্ঞপ্তি আপোনাৰ প্ৰকাশ পাৰি কোন আৰ্টিকেল আপোনাৰ চৰকাৰৰ আছিল কিন্তু এবাৰ কম কোৱা হ'ল নাইকোৰ্টৰে নকৰি শিক্ষক জাং স্কুল চাৰ্টিফিকেট মামলা গণ শিক্ষা সচিবৰ সত্যপাঠ প্ৰথম পৰ্যায়ৰ হ'ব দহ হাজাৰ স্কুলৰ উন্নতিকৰণ এই যি দশ হাজাৰ স্কুলৰ উন্নতিকৰণ কথা কোৱা এটা প্ৰাথমিক বিদ্যালয় তো আপোনাৰ প্ৰাথমিক বিদ্যালয় উন্নতি হ'ব কেৱেশ নিযুক্তি কেৱল আপোনাক মন্ত্ৰী কৈ দা আপোনালোকৰ মে এপ্ৰিল লাষ্ট মে বেলে আপোনাৰিকুয়াৰমেণ্ট আছিল কিন্তু বৰ্তমান পৰ্যন্ত আছিল পাৰিলি না কোৱা যাওঁ বৰ্তমান জাল চাৰ্টিফিকেট তদন্ত নেকি সেইটা আপোনাৰ সচিব তদন্ত কৰাৰমেণ্ট আচিব তোহা গোটেই দেখোন মিথ্যা প্ৰহন কাংকি না আপোনালোকৰ ডিপাৰ্টমেণ্ট অঁ আপোনাৰ যদি জা চাৰ্টিফিকেট ধৰক তাহি ক' আপোনাৰ গোটেই ৰিকুৱাৰমেণ্টৰ নোটিকেশ্যন বাহিৰ কৰি পাৰিব হ'ল ডিলে কৰি পাৰি আপোনাৰ একজাম ৰে ডিলে কৰি পাৰি ৰেজল্ট দৰে হুইতো ডিলে কৰি পাৰি কিন্তু আপোনাৰ ৰিকুৱাৰমেণ্ট বাহাৰ কৰি পাৰিব কিন্তু বাৰম্বাৰ সেই দুই হাজাৰ ষোল্ল মচহাৰো আপুনি দেখিব এই চব জিনি আপোনাৰ শুনি আছুন ৰিকুৱাৰমেণ্ট আছ আছে কিন্তু কেব এই পৰ্যন্ত আছিল পাৰিলে নি আমি এতিয়া আপোনালোক কয়ো যে আপোনালোকৰ গ্যাৰেণ্টি ৰিকুৱাৰমেণ্ট আচিব হণ্ড্ৰেড পৰচেণ্ট চিঅৰ আপোনাৰ দুই হাজাৰ তেইছ মচহাৰ হি ৰয়াৰমেণ্ট আছ কিন্তু কেৱেশ আচিব তাহ বৰ্তমান পৰ্যন্ত কনফৰ্ম নহয় দেন আপোনাৰ দেখি পাৰিব যে গণশিক্ষা বিভাগ সত্যপাঠ দাখল কৰি সমস্ত জিলাৰে উচ্চ প্ৰাথমিক আৰু প্ৰাথমিক স্কুল গুড়িকৰে মৌলিক সুবিধা প্ৰসংগৰে ৰাজ্য বিদ্যালয় আৰু গণশিক্ষা সচিব হাইকোৰ্টৰে সত্যপাঠ দাখল কৰি ফেব্ৰুৱাৰী অথাইছ নিৰ্দেশ পালন কৰি দাখল কৰা এই সত্যপাঠৰে চৰকাৰ পক্ষুৰু গ্ৰহণ কৰা বিভিন্ন পদক্ষেপ সম্পৰ্কে তথ্য উল্লেখ কৰাই তথা কোৱা হ'ল বাৰ্ষিক বজেট্ৰে যোনাকি শহে পচাশ কোটি টকা ব্যৱস্থা কৰাথমিক উচ্চ প্ৰাথমিক বিদ্যালয়গুড়িক গস্ত কৰি এতিয়া স্থিতি সম্পৰ্কে জনাইকু ডি অ' ডিচি ডিপিচি মানুহ বিভাগ তৰফৰু নিৰ্দেশ দিয়াই দহ হাজাৰ স্কুলকু ম' স্কুল অভিযান জৰিয়তে ৰূপান্তৰণ কৰিব লক্ষ্য ৰখি আপোনালোকৰ দেখোন যেতিয়া ৰূপান্তৰণ হৈ যাব প্ৰাথমিক স্কুল মানে বহুত কিছু ফেচিলিটি আপোনাক সুবিধা দেখা মেলিব যেম্তিক আমাৰ গোটেই বৰ্তমান যোন ম' স্কুল অভিযান অণ্ডৰ আছোঁ আপোনাৰ স্মাৰ্ট বোৰ্ড সেই অনুসাৰে আপোনালোকৰ ৰহিব আপোনাৰ হাইস্কুল ৰকয়াৰমেণ্ট যোন দেখন্তু ছাৰ আঠশ বাী টি হাইস্কুল নিৰূপাঞ্চল শেষ হৈ যায় আও যা ৰ তাহ আপোনাৰ ডিচেম্বৰ সুধা কমপ্লিট হৈ যাব এইবাৰৰ সৰি যাব তাৰ এই ৰমেণ্ট আপোনাৰ যি সাত হাজাৰ সমথিং পোষ্ট ৰুব শীঘ্ৰ প্ৰকাশ পাইব কিন্তু যে এইটা যি ৰ আপোনাৰ জুনিয়ৰ টিচৰ কথা বাৰম্বাৰ চৰকাৰ আপোনাক কৈছিল ৰিকুৱাৰমেণ্ট আচিব কিন্তু এই পৰ্যন্ত বিজ্ঞপ্তি প্ৰকাশ কৰি পাৰিলে নি বৰ্তমান শুনিব লাগিছে কি আপোনাৰ পুনি থাকে চেপ্টেম্বৰ টু চৰি জুলাই ৰু অগষ্ট পাখা পাখি ৰিকুৱাৰমেণ্ট আচিব দেন যাইকি আপোনালোকৰ ৰিকুৱাৰমেণ্টৰ প্ৰচেছ যোন কমপ্লিট হ'ব ডিচেম্বৰৰ আপোনাক জইনিং কি জানুৱাৰী ভিতৰত দিয়া যাব হা আমি চিঅৰিটি আপোনাক দেছু আমি ক'চু যে আপোনালোক দেখোন ৰিক্য়াৰমেণ্ট আচিব কিন্তু কেৱল তাহ আমি পাৰিব নেকি কাৰণ ইনফৰ্মেশ্যন সেইকে আমাৰ নাই কিন্তু এতিয়া মনে ৰখন্ত যে আম চেল যা কৈছে যে ৰয়াৰমেণ্ট দুই হাজাৰ তেইছ আছো

যেটা কি প্রাথমিক শিক্ষক যে আশাই অনেক সপক্ষে কোনসি সুপ্রিম সুপ্রিমকোর্টর নির্দেশ আসেনি তো যদি কিছু অপডেট রহলা আমি আপনার চ্যানেল মাধ্যমে প্রোভাইড করবু তেমন নিহতিভাবে চ্যানেল সহ যোড়ি হয়ে রুত যা ফলে এই সমস্ত ডিটেলস আপনার সহজে পাইপারে দে ছোট রিকোয়েস্ট গোটে রে চ্যানেল যদি ভিজিট করে নিহতেভাবে সবসক্রাইব কর না চ্যানেল সবসক্রাইব করে নি আগামী দিনের সমস্ত এডুকেশনাল অপডেট সহ অল ইনফর্মেশন ওশার যা রয়েছে এ আম চ্যানেলপারে তাস্ত ভিডিওটি ভালো লাগলে নিহত ভিডিওটি লাইক করে নি এবং সেয়ার করে যা ফলে কি সমস্ত সূচনা প্রত্যবত ফর ওয়াচিং ভিডিও